নমস্কাৰ নমস্কাৰ পোৱাক হগলকে হেলপি চেনেল স্বাগতম নাছৰ মই আজি আপোনাৰ মজা আৰু ইন্টাৰেষ্টিং প্ৰ্যাংক লৈ আছো আজি প্ৰ্যাংক হৈছে নগাঁৱত কৈছো আজি প্ৰ্যাংক গটিকে আপোনালোকে চাব কেনে কব আৰু আপোনাৰ যদি মই ব্লগ চেনেল সোনে ব্লগ চেনেল হুনগালে গৈ চাওক গৈ মানে তাত মই হঠাৎ ব্লগ দি আছো ডেইলি ব্লগ আমি ক'ত ঘূৰিছো কি কথা ক'ত থাকিছো আমি গাড়ীতে শুইছো তো আপোনালোকে সেইবোৰ কথা চব গম পাই থাকিব ব্লগ চেনেল চালে মোৰ ইনষ্টাগ্ৰাম আই ডিটো গৈ পিনি ফ'ল' এটা কৰি দিওঁ তেতিয়া গম পাই থাকিব যে মই ক'লৈ গৈছো কি কথা তেতিয়া হয়তো আপোনাৰ লগো পালোঁ কেতিয়াবা নহয় কেতিয়াবা কিন্তু অলপ ফ'ল' নকৰি লগ নাপাম ন কেনেকৈ লগ পাম কওকচোন আপোনালোকে আৰু এতিয়া নগাঁৱত আমি আজি প্ৰ্যাংক কৰিম এটা সৰু প্ৰ্যাংক বেছি দীঘল ক'ব নোৱাৰিম কাৰণ ৰাতি হৈ গ'লতো বহুত বেছি ৰাতি হৈ গ'ল গতিকে ঠিক আছে গতিকে ব'লক ভিডিঅ'টো চাওক আৰু এনজয় কৰক ব'লক মন্দিৰটো মানে মানে মন্দিৰটো এটা ভালকৈ ধুনীয়া উঠাই দিলে হৈ যাব লগত আগত থাকিব ন মোক নালাগে মন্দিৰটো এনেকৈ ধুনীয়া উঠাই দিলে হৈ যাব এইটো তুমিও পাৰিবা হা এইটো তুমিও পাৰিবা তুমি চৰি মই পাহৰি থাকিলোঁ কথাটো মানে সেই মই মানে মনলৈ নাহিলে সেইটো কথা মোৰ ভাবক আপুনি কিন্তু মানুহ টেলেণ্টেড আছে দাদা আপুনি এটা চাওঁ হেণ্ডছেক এটা মিলাওঁ আপোনাৰ লগত মানুহটো বহুত টেলেণ্টেড কিন্তু দেই দেখাত মই তেনেকুৱা নালাগে কিন্তু আপুনি কিন্তু হয় কিন্তু দাদা ভাল ল অসমীয়া জানেনে অঁ মানে মন্দিৰলৈ আহিছিলে তেতিয়াহ'লে ন অঁ কি কি বিচাৰি আহিছিলে কেনে আহিলে চাবলৈ মানে মন্দিৰত আহি মানুহবোৰেতো মানে খোজে ন কিবা কিবি যে মোক এইটো লাগে মোক কিছুমানে কয় যে মোক পইচা লাগে কিছুমানে কয় মোক ঘৰ লাগে কিছুমানে কয় মোৰ নিচিনা বৰলা বৰলা মানুহে কয় যে মোক গাৰ্লফ্ৰেণ্ড লাগে ভগৱান মিল নিকিলে একো নালাগে মানে ন কিয় লাগে নালাগে একো দৰবাৰ মই আহিছোঁ মানে আপোনাৰ ঢেৰ আছে মানে আপোনাৰ ওচৰত ন ঢেৰ নাই কিবা মাগিবলৈ চব আহে মই এনেই লগ কৰিব আহিছোঁ লগ কৰিব আহিলে ভালে ভালে বাৰু মই সুধিলোঁ যে কিবা লাগেনি বুলি যদি আপোনাৰ সৰু সুৰা বস্তু লাগে মই দিব পাৰিলোঁহেঁতেন মানে যদি আপোনাৰ সৰু সুৰা বস্তু যদি লাগে মানে মানে মানুহটো ভগৱানক খুজিব হয় ন কিবা কিবি মানে সৰু সুৰা বস্তু যদি আপোনাক লাগে মই আপোনাক দি দিব পাৰিলোঁহেঁতেন মানে যদি আপোনাৰ সৰু সুৰা বস্তু লাগে উদাহৰণ উদাহৰণস্বৰূপে সৰু সুৰা বস্তু আপোনাক বোলে গাৰ্লফ্ৰেণ্ড লাগে মোৰ ছোৱালী মোৰ গাৰ্লফ্ৰেণ্ড মোৰ ঢেৰ আছে আপোনাক মই দি দিব পাৰিম মানে দাদা লৈ লাগে কওক মানে সেইটো বস্তু মোৰ এভেইলেবল আছে দাদা দাদা সেইটো লাগে মোক কৈ দিয়ক মই দি দিব পাৰিম মোৰ নাম্বাৰ ছোৱালী নাম্বাৰ ঢেৰ আছে মোৰ দাদা নালাগে দাদা লৈ লওক দাদা মোৰ বেছি অভাৰ হৈ গৈছে দাদা দাদা বাইদেউ ফটোখন মাৰি দিব পাৰিব নেকি একদম ধুনীয়াকৈ এনেকৈ মানে গোটেই মন হেৰিটো মন্দিৰটো আহিব লাগে গোটেই দেই হৈ যাব আহিছে হা মাৰি দিয়ক মাৰিলে অঁ সুধা মন্দিৰ মাৰি দিলে অঁ ঠিক আছে থেংক ইউ থেংক ইউ অঁ বাইদেউ সুধা মন্দিৰটো মাৰি দিলে অকল হয় নাই অঁ ঠিক আছে থেংক ইউ অ মই পাহৰি থাকিলো এইটো কথা নাই মন্দিৰটো মাৰি দিলে হ'ব মোক মন্দিৰটো মাৰি দিলে হৈ যাব অঁ নহয় নহয় মানে কি হয় মই মানে এই ফটো চটো মৰা মেলা সৰু সৰু কামবোৰ কৰি ভাল নাপাওঁ মানে সেই বেলেগৰ হতে কওঁ মানে কেচটো হৈছে এইটো কি খবৰ ভাল নে খবৰ খাতি ভাল নে খবৰ খাতি গুচি নাযাব ভাই চিনাকি হ'ব কথা পাতিব আহিছোঁ ভাইটি গুচি নাযাব গুচি গ'লে পিজনটো দি দিয়া হ'ব পিছত মানে ভৱিষ্যতে তো কথাটো হৈছে তই মন্দিৰ কেতিয়া আহিলে তোমালোকে দহ মিনিট হ'ল ন কেইজনী ছোৱালী চালে এতিয়ালৈকে চিৰিয়াছ কথা পাতিছোঁ ভাইটি চিৰিয়াছ কথা তুমি কেইজনী ছোৱালী চালা সেইটো কোৱা ছোৱালী চোৱাই নাই আমি বিজি আছিলোঁ ফটো মাৰোঁতে ফটো মাৰোঁ বিজি তুমি কেইজনী ছোৱালী চালা এই সেইজনো চোৱা নাই তুমি কেইজন চালা চোৱাই নাই চোৱা নাই এনেকৈ যদি ছোৱালী নোচোৱাই তোমাৰ থাকা নাই বৰলা হাঁহ মৰিব গম আছে বৰলা হাঁহ মৰিব এদিন গম পালা মোৰ চোৱা বৰ্তমান মোৰ 53 বছৰ হৈ আছে আৰু মই এজনো গাৰ্লফ্ৰেণ্ড নাই কাৰণ তোমালোকৰ নিচিনা কামবোৰ কাৰণে সৰুৰ পৰা যদি মই এজনী হ'লে যদি ছোৱালী চালোহেঁতেন নহয় আজি মন্দিৰত মই গাৰ্লফ্ৰেণ্ড বিচাৰি আহিবলগীয়া নহ'লহেঁতেন গম পাইছা এতিয়াৰ পৰা গাৰ্লফ্ৰেণ্ড চোৱা ষ্টাৰ্ট কৰা যদি নহ'লে যদি তোমাক গৰু পিঠত নিব য'তে পাওঁ ত'তে মাৰিম কিন্তু মই দাদা কথা ক্লিয়াৰ কৈছোঁ মই কিন্তু গম পাইছা নাই গাৰ্লফ্ৰেণ্ড চোৱা ষ্টাৰ্ট কৰা কাইলৈৰ পৰা ভগৱান কি খবৰ ভালেই আপোনাক বহুত ধুনীয়া লাগিছে হয় নেকি সেইবুলি কোনোবা আপোনাক কৈছে নাই আজিলৈকে নাই কোৱা নাই কোৱা হ'লেহে ক'ব আহিলো মানে আপোনাক কোনো মিছাকে হ'লেও কোৱা নাই নেকি মানুহটো বহুত ধুনীয়া বুলি এনেকে নাই
ঠিক আছে অ পাইছিলো পাইছিলো পাইছিলো।
Tenang, tapi apa namanya? Fast dina, fast jun tuh soalnya eri jaya. Tapi jadi apa namanya? Ekonomi, tapi 50 soalnya lagi apa?